গাইজ ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল। মই জীবাশ্রীয়ে মোৰ অন্য এটা নতুন ব্লগৰ সৈতে আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। আৰু এতিয়া মই ক'ৰবাত যাব ওলাই আছোঁ, মানে দাদা এজনে মানে কেমেৰামেন হয়, তেওঁ প্ৰফেচনেল কেমেৰামেনেই হয়, কনেক্ট কৰিছিলে মোৰ ফটোশ্বুটৰ কাৰণে। আৰু মই যিহেতু মডেল নহয়, চ' মই মোৰ ফ্ৰেণ্ড এজনী আৰু বাক মানে কণ্টেক্ট কৰি দিছোঁ, তালৈ যাব ওলাই আছোঁ, মানে আজি ফটোশ্বুট আছে, তো আপোনালোকক দেখাই যাম। আৰু মেকআপ আৰ্টিষ্ট বা এজনীও আহিব, তো আপোনালোকৰ সবৰ লগতে চিনাকি কৰাই দিম। আৰু আপোনালোকে যদি মানে কণ্টেক্ট কৰিব, আপোনালোকৰ তাত যদি কিবা আপোনালোকৰ প্ৰয়োজন হ'লে আপোনালোকে কণ্টেক্ট কৰিব পাৰিব। আৰু মোৰ ভিডিঅ' যদি মানে মোৰ ভিডিঅ' চাই পিনি কণ্টেক্ট কৰিছোঁ বুলি কয়, তেনেহ'লে অকণমান ডিছকাউণ্টো মানে দিব চাগে, সেই আপোনালোকক মানে দেখাম। আৰু আজি তেন্তে বলক পলম নকৰে আমাৰ ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু আপোনালোকে আজি ভিডিঅ'টো কি কি পাৰে কি কি নাপায় চাই যাওক আৰু কমেণ্ট কৰি জনাব। আৰু ফটোশ্বুটটো কেনেকুৱা হয়, ফটোশ্বুটৰ মানে বিহাইণ্ড দ্য স্ক্ৰীণ দেখাই আছে আপোনালোকক, তো বলক আৰম্ভ কৰোঁ। এতিয়া মই বাহাদুৰ ঘৰলৈ যাওঁ, তাৰপিছত বাহাদুৰ তাত আহিলে আৰু মেকআপ আৰ্টিষ্ট বাজনী, তো তালৈ যাওঁ। তো এইফালে গোটেইখিনি ৰেডি কৰি লৈছে আৰু মেকআপ কৰিবলগীয়া সা সঁজুলিখিনি মেকআপ কৰিবলৈ গোটেইখিনি ৰেডি কৰি লৈছে। আৰু এইফালে এজনী হৈছে মেকআপ আৰ্টিষ্ট বাজনী, এতিয়া মেকআপ কৰা ষ্টাৰ্ট কৰিব আৰু। আৰু এইফালে আমাৰ পল্লৱীয়ে ফাৰ্ষ্ট মেকআপ ল'বলৈ ষ্টাৰ্ট কৰিছে, আৰু তাই ফাৰ্ষ্ট মেকআপটো ল'ব, তাৰপিছত বায়ে ল'ব, আৰু এজনী ফ্ৰেণ্ড আছে আৰু, চবে মেকআপ লৈ পিনি তাৰপিছত ফটোশ্বুট হ'ব। তো আপোনালোকে আগলৈ ভিডিঅ'টো চাই থাকক। এইফালে আমাৰ দিছে চাওক মুখখন, মেকআপ লগোৱা মুখখন চাওক, আৰু অলপ পাছতকে চাব মেকআপ কৰা মুখখন। আমাৰ পল্লৱী ৰেডি, মজ্জা ড্ৰেছ কৰিব, তাৰপিছত আপোনালোকে দেখাইছোঁ। তো এইফালে আমাৰ দিছা বাই মেকআপ ল'ব এতিয়া, চাওক। তো এইফালে চাওক ফ্ৰেণ্ডছ, মই পল্লৱীক চুলি ষ্ট্ৰেট কৰি আছোঁ, আৰু মই ইমান ভালকৈ নাজানো, চ' মই অকণমান কৰিছোঁ আৰু, বাকী থকাখিনি লোনাবাই কৰিব। আৰু ষ্ট্ৰেট কৰাৰ পাছতে তাই চুলিখিনি কাৰ্লি কৰিব, জনাই নজনাই কৰিছোঁ আৰু, আগতে কৰা নাই, হ'লেও তাইকে কৰি চাইছোঁ ফাৰ্ষ্টে, তো চাই থাকক। তো এইফালে চাওক আকৌ মানে কাৰ্লি কৰিবলৈ অকণমান ট্ৰাই কৰিছোঁ। এইফালে ফাৰ্ষ্টে আমাৰ দিছাবা, একদম চাওক ধুনীয়া লাগিছে। আৰু আছে আৰু এইফালে আমাৰ পল্লৱী, আৰু এইফালে আমাৰ হেমা, মজা লাগিছে, এটা মেকআপ ফুল লুক চাওক। তো এইফালে আমাৰ সকলো মেম্বাৰ ৰেডি হৈ গ'ল, আৰু এতিয়া আমি যাব ওলাইছোঁ ফটোশ্বুটৰ লোকেশ্যনলৈ। আৰু এইফালে চাওক আমাৰ তিনিওজনী মডেল পূৰা মেকআপ চেকআপ কৰি ফাইনেল লুকত পৰা ৰেডি হৈ গ'ল সিহঁতি। আৰু এইফালে লুনা বাই তাত কি কি লাগিব সেইবিলাক ৰেডি কৰি আছে ল'বলৈ। আৰু চাওক পল্লৱীক মই অকণ ওচৰৰ পৰা দেখাই দিছোঁ। আৰু আপোনালোকে যদি এই মেকআপৰ লুকটো ভাল দেখিছে তেন্তে আপোনালোকে লুনা বাক কণ্টেক্ট কৰিব, খুব ধুনীয়া মেকআপ কৰে লুনা বাই। এইফালে চাওক আমাৰ পল্লৱী। আৰু এতিয়া আমি ফটোশ্বুটৰ লোকেশ্যনলৈ গৈ আছোঁ টমটমত উঠি। তো এইফালে আমাৰ মডেল তিনিজনীৰ সৈতে আমি লুনা বা আৰু মই গৈ আছোঁ, তেন্তে চাই থাকক আপোনালোকে আগলৈ ভিডিঅ'টো। তো ফাইনেলি আমি আমাৰ ফটোশ্বুটৰ লোকেশ্যন পাই গ'লোহি, আৰু এইফালে চাওক সকলোবোৰ আহিছে, আৰু অলপ পাছতে আমাৰ কেমেৰামেন পাবহি। আৰু আজি হৈছে, আজি আমাৰ যোনটো ফটোশ্বুটৰ লোকেশ্যন সেইটো হৈছে গোগামুখৰ চুমনি ফাৰ্ম। ইয়াত ধুনীয়া ফটো উঠে, মানে ইয়াৰ ফটোবোৰ খুব ধুনীয়া হয়। আৰু এইফালে চাওক আমাৰ মডেলকেইজনী পূৰা ৰেডি হৈ আছে, আৰু অকণমান বেয়া হৈ যায় মেকআপবোৰ লুনা বাই ঠিক কৰিব এতিয়া সিহঁতক। তো এইফালে কেমেৰামেন দাদাজন পাই গ'লহি, তো এতিয়া ফটোশ্বুট আৰম্ভ হ'ব আৰু আমাৰ। ছেটিং মিলাই আছে আমাৰ কেমেৰামেন দাদাজনে। তো এইফালে আমাৰ ফটোশ্বুট ষ্টাৰ্ট হৈ গ'ল, এইফালে চাওক আমাৰ কেমেৰামেন দাদা ৰুস্তম দাদা। আৰু এতিয়া আমাৰ ফটোশ্বুটটো ষ্টাৰ্ট হৈ গ'ল, আৰু ফাৰ্ষ্ট আমাৰ কৰিছে আমাৰ দিছা বাই,
ইনফেম দিছাবা আৰু সবেই ধুনীয়া ধুনীয়াকৈ মানে নিজৰ নিজৰ কামবোৰ কৰি আছে। কেমেৰামেন দাদাকেইজনে ধুনীয়াকৈ ফটো মানে ভাল ভাল ফটো উঠোৱাত ব্যস্ত আৰু লুনাবাই মানে মেকআপ লুকটো ধুনীয়া কৰাত ব্যস্ত আৰু মডেলে ধুনীয়াকৈ পোষ্ট দিয়াত ব্যস্ত। শ্বুট কেইটামান হ'ল ইছৰাম আপোনালোকে দেখিলে পাব দুকৰিমান লগাই দিম ফটো হাঁ আমাৰ লগত আছে মিছ পল্লৱী মডেল, আপোনাৰ পৰিচয়টো দি দিয়ক। নমস্কাৰ, মোৰ নাম শ্ৰীমতী পল্লৱী সোণোৱাৰী। তো এইফালে আমাৰ মেকআপ আৰ্টিষ্ট লুনাবা, আপোনালোকৰ যদি প্ৰয়োজন আছে কণ্টেক্ট কৰিব লুনাবা, কৈ দিয়া কিবা আপোনালোকৰ স্পেচিয়েলি মোক কণ্টেক্ট কৰিব পাৰে, তো যদি লাগে আৰু তাইক কণ্টেক্ট কৰিলে হ'ব। মই মানে নাম্বাৰটো দিম ডিছক্ৰিপশ্যনত, নাম্বাৰটো ডিছক্ৰিপশ্যনত দি দিম আৰু ইনষ্টাগ্ৰামৰ লিংকটো দি দিম, আপোনালোকে ইনষ্টাগ্ৰাম মেছেজ কৰি ল'ব। এইফালে চব ফটো চলি আছে। আমাৰ বৰ্তমান লোকেশ্যন চেঞ্জ হৈছে, আমি বেলেগ এটা লোকেশ্যনত গৈ আছোঁ মডেলকেইজনীক লৈ। এইফালে আমাৰ ফটোগ্ৰাফাৰ দাদাজনক চিনাকি কৰিছিলোঁ। এইফালে আপোনালোকে যদি আমাৰ ৰুস্তম দাক ফটোগ্ৰাফীৰ কাৰণে ইনভাইট কৰিব বিচাৰিছে তেন্তে ৰুস্তম দাক ইনষ্টাগ্ৰামৰ লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম, আপোনালোকে কণ্টেক্ট কৰি ল'ব। আজি আমাৰ ফটোশ্বুট কমপ্লিট হৈ গ'ল, মানে শেষ হ'ল আৰু এতিয়া আমি ঘৰ যাবলৈ আছোঁ আৰু মই আজি ভাবিছোঁ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰোঁ। লগ পাইছোঁ আপোনালোকক আৰু এটা নতুন ভিডিঅ' হৈ তেতিয়ালৈকে বাই বাই।